গুড ইভিনিং, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর আপনার? আশা করি সকলো ভালে আছে, ময়ো ভালে আছি। রব রব, প্রথমতে সকলকে কাতি বিহুর শুভেচ্ছা জানালো। অসমত ইমান মিস করছো, মানে অসমখন এতিয়াতো পুরো পূজা পূজা, গোটেইখন এফালে বিহু, এনেকা উৎসববিলাক আহিলে বহুত মিস করো জানেনে। যিমানে যি হোক যি নহক, যিমানেই বাহিরত থাকে মানুহে ভাবে আমি বহুত ফুর্তিত আছো, মানে ইমানেই মিস করো নহয়। এইবিলাক উৎসব আহিলে বেশিকে মনত পড়ে ঘরলে। দেখিছে নহয় বতৰৰ যি গতি, একদম সোয়েটার টুয়েটার পিন্ধ লবলগীয়া হয়েছে। আর আমার ইয়াতো তুলসীও নাই, সেই কারণে আমি আগর বছর, মানে যেহেতু বিহু হয় কিবা এটাতো নিয়ম করিমে ন, বাহিরত আছো যদিও নিয়ম এখারটো করবই লাগিব। আমি কি করো জানে, আমার মানে তুলসী নাই নহয়, হেৰি এটা আছে, হেৰি থাই তুলসী বুলি কয়, বেজিল বুলি কয়, টেস্টটো কিন্তু একেই খাবলে। মই মোৰ আগৰ ভিডিওবিলাকত দেখাইছিলোঁ, সেইজোপা গছৰ আগতে এনে চাকি বন্তি জ্বলাই পেলাই এটা নিয়ম কৰোঁ বুলি ভাবিছোঁ। বিহুনো কি আৰু, আমি দুটা ইয়াত অকলে, তাতে মৰ ঠাণ্ডা। এইকেইদিন ৰাতিপুৱা জানেনে 1-2 ডিগ্ৰী হৈছে ৰাতিপুৱা, তাৰপিছত এতিয়া 6-7 মান হৈছে নেকি। তাকে এনেই আৰু সৰু সৰুকৈ কিবা এটা নিয়ম এটা কৰোঁ বুলি দুটাহে আছো। এইফালে মানাসেতো অফিচে কৰি আছে, মই মানে ওলাই মেলি মইছোঁ শৰাইখন আগবঢ়াওঁ আৰু এটা ভিডিঅ'ও বনাওঁ। আগৰ ভিডিঅ'টোত সকলোৱে ইমান মৰম দিছে, থেংক ইউ ছ' মাছ। আৰু এটা পাৰ্ট বনাম হা, সেইটোত মানস থাকিব, আৰু মোৰ লাভ ষ্টৰী ভিডিঅ'টো দিম সোনকালে দিম। মানসো মানে আজৰি হৈ লওক, সি মানে উইকডেজত ভাত খাবলৈও সময় নাপায়, এতিয়া গধূলি হ'বলৈ হ'ল, ভাতেই খোৱা নাই জানেনে। বাকী আপোনালোকে বিহু কেনেকৈ পাতিলে আৰু পূজাৰ ভিডিঅ' ব্লগবিলাক মোক দি থাকিব দেই, মই চাই থাকিম, কাৰণ আপোনালোকৰ ভিডিঅ'ৰ জৰিয়তেতো দেখিম ন, নহ'লেতো মই চাবই নাপাম। অৰু বৌ, পিছে ইয়াতো বাৰু পূজা আছে, আমি যাম সকলো একেলগে মিলি, মানে এনেকৈ গ্ৰুপ আছে, সকলো মিলি যাম। ইয়াত কেনেকৈ পাতে সেইটো আপোনালোকক দেখাম ন, ভাল লাগিব। লাষ্ট ইয়াৰো গৈছিলোঁ, এইবাৰো ভাবিছোঁ দেখাওঁ বুলি। ঠিক আছে, তেতিয়া নিয়মখিনি কৰোঁ, আপোনালোককো দেখাই থাকোঁ, চাই থাকক। এয়া পায়স বনাই আছোঁ, অলপমান আৰু এনেই নিয়মটো। মানসে মানে এফালৰ পৰা ভিডিঅ' কৰি দিছে, এফালে মিটিঙতো আছে, ইমানে বেয়া গতি আমাৰ। কৈছো সোনকালে সোনকালে গা ধুৱাই একেলগে চাকি তাকি দিওঁ, এতিয়া মানে পোহৰ দেখি আছে ন, পটককে আন্ধাৰ হৈ যাব, আৰু আন্ধাৰ হোৱাৰ আগে আগে চাকি গছ দিলে ভাল লাগে আৰু, ইমান যে ঘৰলে মনত পৰিছে আৰু নক'ব। গৈ আছো বাৰু সোনকালে ঘৰলে, আপোনালোকক জনাম। গৈ আছো সঁচাকে গৈ আছো জানেনে, ঠাণ্ডাৰ দিনকেইটা দিয়াত থাকিব নোৱাৰো, একদম নোৱাৰো, অসমেই বেষ্ট। দেখিছেনে কামেই কৰি আছে, মিটিঙে শেষ হোৱা নাই, কেতিয়া শেষ হ'ব নাজানো আৰু, কেতিয়া চাকি দিম। অলপ পোহৰ হৈ আছে, অলপ পিছতে আন্ধাৰ হৈ যাব। এই গছবিলাক দেখিছেনে, গোটেই যে হালধীয়া হালধীয়া হৈ গৈছে, অলপ দিনৰ পিছত গোটেই পাত চাত সৰি শেষ হৈ যাবগৈ, অকল এইজোপা থাকিব, এই পাইন ট্ৰিজোপা, সেইজোপা যে খ্ৰীষ্টমাছ ট্ৰি নিচিনা এইজোপাই থাকে, আৰু গোটেই এইবিলাক বগা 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 হৈ যাব। মা ঘরলে যাও যাও লাগিছে আর এই অন্ধকার বতর, দেখিছানে পুরা কলা একদম। আমি এইখিনিতে এনে নিয়মটো করিম বুলি ভাবিছো আর বাহিরতে, যেহেতু ইমান জেগা সেগাও নাই যে। ইয়াত আমার তুলসীটো বেলেগ, আপোনালোকক দেখাম ৰব, মানে আমার যোনটো ইন্ডিয়াত বা অসমত যোনটো তুলসী হয় নহয়, ইয়াৰ ওয়েদারের কারণে নহয়, মই আনিছিলোঁ গুটি আগতে, কিবা পাতটো লেখ হৈ মেলি মানে বহুত ঠাণ্ডা পৰে নেকি, কাৰণে ইয়াতে চাগে -15 লৈকেতো যায় ন, পাতটো মানে মৰি যোৱা নিচিনা হৈ যায়, তাৰপিছত গোটেই গছজোপাই মৰি যায়। একচুৱেলি তুলসী হ'বলৈ বহুত হিউমিডিটি লাগে আৰু অলপমান গৰম ৱেডাৰ লাগে, গৰম দিনত চাগে অলপ দিন থাকিব, কিন্তু আমাৰ ইয়াততো তাৰ নিচিনা গৰমো নপৰে ন, তাকো 10 দিনমান পৰে, তাতকৈ মানে ধৰক ইমান নপৰে আৰু, নৰ্মেল টেম্পাৰেচাৰে থাকে, 25 ডিগ্ৰীমান থাকে আৰু, কেতিয়াবাহে 30 ডিগ্ৰীমান ক্ৰছ কৰে আৰু। তাকে বিহুচিও আহিলে ঘৰখন বহুত মিছ কৰোঁ, বাৰে বাৰে একেটা কথাকে কৈ আছোঁ আপোনালোকক, সঁচাই মই মিছ কৰিছোঁ, সেইকাৰণে কৈছোঁ জানেনে। কাতি বিহুক মা লক্ষ্মীৰ উপাসনা বিহু বুলি মানা হয়। কাতি বিহুটোত একচুৱেলি কি কৰে, কৃষকসকলে তেওঁলোকৰ নতুন খেতি ষ্টাৰ্ট কৰে এইটো টাইমত, সেইকাৰণে মানে পথাৰত, আমাৰতো এইফালে পথাৰ চাগে চাকি জ্বলাব হ'লে চেচ আৰু, পুলিচে আহি আমাক ধৰি লৈ যাব, এইবোৰ এইবিলাক কি কৰিছেহি। আমি এনেই দুটাই কথা হৈছে, আমি বুলি আমাৰ পিছফালে যে পথাৰখন আছে আপোনালোকক যে দেখাইছিলোঁ, কৈছোঁ আমাৰ পথাৰখনতে চাকি দিওঁগৈ নি, সেইটোৱেতো নিয়ম ন, মানে কৃষকসকলে তাতে চাকি দিয়ে, কাৰণ তেওঁলোকৰ নতুন খেতিৰ আৰম্ভণিৰ আগতে মানে চাকি গছ দি পেলাই মানে পোক পৰুৱা সেইবিলাক যাতে তেওঁলোকৰ ধানত নপৰি,
ক্ষতি নহয় সেইটো কাৰণে চাকি গছ দি আৰম্ভণি কৰে। আৰু সেইটো একচুৱেলি কাতি বিহুটো কঙালী বিহু বুলিও কয়, জানেনে আপোনালোকে? কঙালী বিহু বুলি কিয় কয় মানে সকলোৱে জানে আৰু, দেই মই এনেই কৈ দিছোঁ, মানে যোনে নাজানে তেওঁলোকে ধৰক জানিব আৰু। কঙাল মানে আচলতে দৰিদ্ৰতা হয়, আৰু এইটো টাইমত কি হয়, কৃষকসকলৰ ভঁৰালত ধানৰ ষ্টকেজ বহুত কমি যায়, যিহেতু তেওঁলোকে নতুন খেতি ষ্টাৰ্ট কৰিবহে, সেইকাৰণে এইটো টাইমত তাৰমানে ষ্টকেজ কমি যোৱাৰ কাৰণে কাতি বিহু বুলি কয়, মানে কঙালী বিহু বুলি কয়, আৰু কাতি মাহত হোৱাৰ কাৰণে কাতি বিহু সেইটোৱে। বাকী কাতি বিহুত যাতে ধুনীয়াকৈ এইবিলাক দৰিদ্ৰতাটো নাইকিয়া হৈ যাওক, নতুন খেতি ভালকৈ হওক, সকলোৰে ভঁৰালবিলাক ভৰি পৰক, তাৰে কামনা কৰিলোঁ। আৰু মাঘ বিহুত যাতে চবেই একদম পূৰা ন চাউল হাঁহে দি খাব পাৰোঁ। আমিও যাম কিন্তু দেই, আমি কি কয় বহাগ বিহু বাৰু নাজানো কি হয়, কাৰণ ইমান দিনটো মানুহে ছুটি নাপায়, কিন্তু মাঘৰ বিহুটো লাষ্ট ইয়েৰ ঘৰত আছিলোঁ, এইবাৰো ভাবিছোঁ ইয়াত থাকিব নোৱাৰোঁ দেই। মানে মাঘৰ বিহুটো কি হয়, চবেই একেলগে মিলি গোটেই গালে খাওঁ, ভাল লাগে ন ঘৰৰ মানুহবিলাক থাকিলে। এতিয়া দেখিছে না, আমি দুটাই একেলগে কি বিহু পাতিম, ইয়াত অসমীয়া মানুহ আছে হয়, নথকা নহয়। বহাগ বিহুটো বাৰু আমি আগৰবাৰ তেনেকেই পাতিছিলোঁ, কিন্তু এটা বিহু ঘৰত মন যায় দিয়কচোন, সেইকাৰণে যেনে তেনে হ'লেও যামেই। মাঘৰ বিহুলৈ ৰ'বলৈ নালাগে, মই গৈয়ে আছোঁ, বেছিদিন নাই, আপোনালোকক লগ পাই আছোঁ। এইজোপা গছ চাওক, মানে তুলসীৰ নিচিনাই টেষ্টটো খাবলৈ, কিন্তু পাতটো অলপ ডাঙৰ, আৰু এইটো মানে থাই তুলসী বুলি কয়, বেজিল বুলি কয়। এনেই আৰু সৰু সৰাকৈ এখন শৰাই আগবঢ়ালোঁ, আৰু একো দুখ চুখ নধৰিব দেই, ইয়াত যেনে তেনে কৰিব পাৰিছোঁ, জেগাও নাই, এনেকৈ ইয়াতে আৰু জেগা অকণ উলিয়াই লৈছোঁ। ওলালেহি মিটিং চিটিং শেষ কৰি, গা চা ধুই দুটাই একেলগে সেৱা কৰিলোঁ, অকল দুটাই দুটাক চাবলৈ আছোঁ, আৰুতো কোনো নাই। কাতি বিহুৰ শুভেচ্ছা সবকে জনালোঁ। আমাৰ ইয়াত এতিয়া পথাৰততো চাকি দিব নোৱাৰি, এই ক'লেই পিছে আমাৰ পথাৰ নহয় বাৰু, এইখন বেলেগৰ পথাৰ, আমাৰ এই বিলাহী কিজোপাতে আমি চাকি দিম, আমাৰ কাৰণে পথাৰ এইখনে হয় ন, আমাক বিলাহী আমি কি কয় আমাৰ মানে বাৰীৰ হেৰি কৰোঁ, বিলাহী খাওঁ, গতিকে আমাৰ কাৰণে সেইখনে পথাৰ, তাতে চাকি দিম। এই তুলসীত দিয়া হ'ল বাৰু চাকি, আমাৰ মানে ঠাই তুলসী, ইয়াতো মানে যোনটো একচুৱেল তুলসী সেইটোতো নাপায়ে। তাকে আৰু কুৱেশ্যন এনচাৰ ভিডিঅ' এটা বনাবলৈ সকলোৱে কৈছে, মোৰখিনি মই আনচাৰ দিলোঁ দেই, এতিয়া আপোনালোকে চবেই তাক সুধিব, সি জানে সেইবিলাক আনচাৰ, জব ৰিলেটেড কিবা কিবি। আৰু বাৰু বহুত ষ্টুডেণ্টে কৈ আছে ইয়াত পঢ়িব আহিব, কি কি কৰিব লাগে সেইবিলাক, ইয়াতে অসমীয়া ল'ৰা আছে, ময়ো ভিডিঅ' বনাম, লাহে ধীৰে বনাই থাকিম, সোনকালে দিম, লাহে ধীৰে নকৰোঁ, বেছিদিন নাই, মই দি থাকিম। আৰু কি ক'ম, ভাবিছিলোঁ আপোনালোকে ইমান মৰম দিছে, থেংক ইউ, সদায় মৰম দি যাব। আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু তুমি কি ক'বা, আমাৰ লাভ ষ্টৰী ভিডিঅ' খুজি আছে নহয় চবে, কেলে দিম আকৌ ন, চবে বিচাৰি আছে, দিম দিম, সোনকালেই দিম। আৰু আমাৰ ইয়াত পূজাৰ ভিডিঅ' আহি আছে, আমাৰ মানে ইয়াত পূজাটো হেৰি শনি দেওবাৰে এটা জেগাত বুক কৰিছোঁ, শনিবাৰত যাম বুলি ভাবিছোঁ, আপোনালোকক দেখাম। আৰু আজিৰ ভিডিঅ'টো মই আজিয়ে আপলোড কৰিম, আমি যিহেতু অলপ লেট হৈ থাকোঁ ন ইণ্ডিয়াতকৈ, আমি চাৰে তিনি ঘণ্টা চাৰি ঘণ্টা লেটকৈ যাওঁ, সেইকাৰণে মই সোনকালে চাকি গছ ইয়াত দি দিলোঁ, ভাবিলোঁ তাৰ নিয়মৰ মতেই চলোঁ, ভাল লাগিব, বিহু যিহেতু হয়, এনেও ঘৰৰ পৰা দূৰত আছোঁ, কেইবাবাৰো ক'লোঁ ঘৰৰ পৰা দূৰত আছোঁ বুলি, বহুত মিছ কৰোঁ মানে এইবিলাক টাইমতো। ঠিক আছে দিয়ক, ভিডিঅ'টো আজি ইয়াতে সামৰিছোঁ, সদায় মৰম দিব, বাই বাই, বাই বাই।